নমস্কার বন্ধুসকল, সকলোকে এই মুহূর্তত মোৰ ইউটিউব চ্যানেল পংকজ লিমকালৈ স্বাগতম জানাইছোঁ। আৰু লগে লগে আপোনালোকৰ বাবে লৈ আনিছোঁ এটা বিশেষ বিশেষ গুৰুত্বপূৰ্ণ খবৰ। গতিকে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে সম্পূৰ্ণ ভিডিঅ'টো চাওক, আৰু যিসকলে প্ৰথমবাৰৰ বাবে মোৰ ইউটিউব চ্যানেল পংকজ লিমকাতে এই খবৰ চাই আছে তেওঁলোকে মোৰ ইউটিউব চ্যানেল পংকজ লিমকা ছাবস্ক্ৰাইব কৰক আৰু বিভিন্ন খা খবৰসমূহ পাই থাকক ইউটিউবৰ জৰিয়তে আপোনাৰ মোবাইলত। বন্ধুসকল, আমি সকলোৱে জানো যে চিকিৎসালয়ত আচলতে ৰোগীসকলে তেওঁলোকৰ চিকিৎসাৰ কাৰণে আহ যাহ কৰে, বা ৰোগীৰ লগত তেওঁলোকৰ পৰিয়ালে ৰোগীয়া ব্যক্তিসকলক লৈ আনে চিকিৎসাৰ বাবে চিকিৎসালয়লৈ। আৰু এনে প্ৰেক্ষাপটত দেখিবলৈ পোৱা যায় যে চিকিৎসালয়সমূহ ৰাতিপুৱাৰ যেতিয়া খোলে সেই সময়ৰ পৰাই যেতিয়ালৈকে বন্ধ নহয় তেতিয়ালৈকে কিন্তু ৰোগীসকল বা বিভিন্ন ৰোগত আক্ৰান্ত হোৱা লোকসকল আহি ভিৰ কৰে তেওঁলোকৰ চিকিৎসাৰ বাবে। কিন্তু আপোনালোকে কল্পনাও কৰিব নোৱাৰিব যে এই চিকিৎসালয়ত ৰোগী লৈ অহা হয় চিকিৎসাৰ বাবে তেনে এখন প্ৰতিষ্ঠানত চুৰিকাণ্ডও সংঘটিত হ'ব পাৰে বুলি। আৰু আপুনি মই ভাবিব নোৱাৰা এনেধৰণৰ ঘটনা সংঘটিত হৈছে চিকিৎসালয় চৌহদৰ পৰা। আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰি আছে, এয়া হৈছে গোৱালপাৰা জিলাৰ ধূপধাৰাস্থিত বিকালী আদৰ্শ চিকিৎসালয়। বৃহত্তৰ ধূপধাৰা অঞ্চলে নহয়, ইয়াৰ দাঁতিকাষৰীয়া অঞ্চলৰ লোকসকলেও বিভিন্ন ৰোগত আক্ৰান্ত লোকসকলে তেওঁলোকৰ পৰিয়ালৰ লোকসকলে লৈ আহে চিকিৎসাৰ বাবে। কিন্তু এই চিকিৎসালয় চৌহদতে সংঘটিত হ'ল এটা চুৰিকাণ্ড। আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰি থকা এইখন AS25P6179 নম্বৰৰ পালচাৰ বাইকখন চুৰি হয় এই ধূপধাৰাস্থিত বিকালী আদৰ্শ চিকিৎসালয় চৌহদৰ পৰা। ধূপধাৰা আৰক্ষী থানাৰ অন্তৰ্গত খেকাপাৰাৰ মৃত্যুঞ্জয় চৌধুৰী নামৰ এগৰাকী যুৱকে বাইকখন লৈ আহিছিলে কিবা কামৰ কাৰণে, আৰু তাৰপিছত তেওঁ বাইকখন তলত থৈ ওপৰত গৈছিলহে মাত্ৰ 5-10 মিনিটৰ ভিতৰতে এই বাইকখন চুৰি হয় চিকিৎসালয় চৌহদৰ পৰা। আৰু চিকিৎসালয় চৌহদৰ পৰা এনেদৰে বাইক চুৰি হোৱা ঘটনাই তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে সমগ্ৰ অঞ্চলটোতে। এই যিটো ঘটনা সংঘটিত হ'লে চাঞ্চল্যকৰ ঘটনা, এয়া কিছুদিন পূৰ্বে সংঘটিত হৈছে। মই যিহেতু বেলেগ বিভিন্ন খা খবৰসমূহ আপোনালোকক দি আছোঁ, এইটো খবৰ দিবলৈ সময় পোৱা নাছিলোঁ। মই হয়তো পুৰণি হোৱাৰ বাবে দিম বুলি ভবা নাছিলোঁ। কিন্তু আপোনালোকক, বিশেষকৈ যিসকলৰ দুচকীয়া বাহন আছে, তেওঁলোকক সজাগ আৰু সচেতন কৰি দিয়াৰ লক্ষ্য আৰু উদ্দেশ্য আগত ৰাখি এই ভিডিঅ'টো দেৰি হ'লেও আপোনালোকৰ বাবে বনাইছোঁ, যে আপোনালোকে যদি এতিয়াৰে পৰা কোনো চিকিৎসালয়ত যায় আপোনাৰ বাইকখন যাতে নিৰাপদে থাকে তাৰ বাবে কিন্তু আপোনালোকে চকু দিব লাগিব, সজাগ আৰু সচেতন হৈ থাকিব লাগিব। নহ'লে পলকতে আপোনাৰ বাইকখন থৈ যোৱা স্থানত নাথাকিব পাৰে, অৰ্থাৎ চুৰি হৈ যাব পাৰে। আৰু যিহেতু বিগত কেইবাদিনৰ পৰা গোৱালপাৰা জিলাৰ বিভিন্ন প্ৰান্তত বাইক চুৰিৰ ঘটনা সঘনে সংঘটিত হৈ আহিছে, আৰু এনে প্ৰেক্ষাপটত এই ঘটনা সংঘটিত হ'ল। অৱশ্যে কিছুদিন পূৰ্বে সংঘটিত হৈছে এই ঘটনা। কেৱল আপোনালোকক সজাগ আৰু সচেতন কৰি দিয়াৰ লক্ষ্যৰে এই ভিডিঅ'টো বনাইছোঁ।